এতিয়া চলি আছে মাৰ্চ মাহ আৰু আজিৰ পৰা প্ৰায় 3 মাহৰ আগত মানে যোৱা ডিচেম্বৰত মই এই আমজোপা গ্ৰাফটিং কৰিছিলোঁ আৰু এতিয়া আপোনালোকক ইয়াৰ ৰিজাল্টটো দেখুৱাম। এয়া চাওক, ইয়াত ধুনীয়াকৈ কলি ওলাইছে। এইটো এলফনছ আমৰ কলি। এলফনছ আম জইন দিছিলোঁ ইয়াত, এইটো এলফনছ। তাৰপিছতে এইটো লেংৰা, ইয়াৰ ভিতৰতো ওলাইছে। এইটো লেংৰা আৰু এটা এইটো কোঁহটো আহিছে, কিন্তু ভালকৈ পোখাকেইটা ওলোৱা নাই কাৰণে এইটো 2 দিনমান এনেকৈ বান্ধি থ'ম, তাৰপিছত এৰুৱাই দিম। এই দুটা কমপ্লিটলি ওলাই গ'ল, এলফনছ এটাই লেংৰা এটাই, আৰু এটা এলফনছ এইটো তলত দিয়া আছে, এইটো 2 দিনমান লাগিব। আৰু এতিয়া কি কৰিম, ইয়াত মই ওপৰত ঢাকিয়ে ৰাখিম এনেকৈ আৰু কেইদিনমান। ভালকৈ কোঁহকেইটা কলি যিকেইটা ওলাইছে সেইকেইটা অলপ ডাঙৰ হৈ ল'বলৈ দিম পাতবিলাক। তাৰপিছতে এই যিটো জইন দি থৈছোঁ, এই যিটো জইন আছে প্লাষ্টিকৰ, এই জইনটো মোটামুটি 6-7 মাহমান থৈ দিম, তাৰপিছতহে এৰুৱাম। বাকী এতিয়া আপোনালোকে চাব পাৰিব মোৰ ভিডিঅ'টোত মই দেখুৱাই যাম কি ধৰণে মই ডিচেম্বৰ মাহত গ্ৰাফটিং কৰিছিলোঁ। সম্পূৰ্ণ গ্ৰাফটিং প্ৰচেছটো আপোনালোকক দেখুৱাম, আপোনালোকে সেইটো চাই ল'ব পাৰিব। এতিয়া ডিচেম্বৰ মাহ চলি আছে আৰু মই আম গছৰ গ্ৰাফটিং কৰিব লৈছোঁ। আপোনালোকক মই দেখুৱাম আম গছৰ গ্ৰাফটিং কেনেকৈ কৰে। এই আম পুলিটো নিজে হ'ল ইয়াত, মানে কোনোবাই চাগে কোনোবাই ইয়াতে আম খাই গুটি পেলাই দিলোঁ আৰু গুটিটোৰ পৰা নিজে এই আম পুলিটো গজিলে। এই আম পুলিটোৰ পৰা আম লাগিবলৈ প্ৰায় 4-5 বছৰ সময় লাগিব। গতিকে মই ভাবিছোঁ ইয়াত গ্ৰাফটিং কৰি দিওঁ। গ্ৰাফটিং কৰি দিলে 2 বছৰমানৰ ভিতৰতে, 1 বছৰ বা 2 বছৰমানৰ ভিতৰতে ইয়াত আম খাবলৈ পাম। মই ইয়াত লেংৰা আমৰ গ্ৰাফটিং কৰিম আৰু লগতে এলফনছ আমৰ গ্ৰাফটিং কৰিম। আৰু তাৰ মই গ্ৰাফটিং কৰাৰ যিটো আগ, সেইবিলাক মই ৰেডি কৰি ৰাখিছোঁ। এতিয়া মই আপোনালোকক তাত লেঙেৰা আমজোপা দেখুৱাম। এইজোপা মোৰ লেঙেৰা আম। এইজোপা প্ৰায় 4-5 বছৰ হৈ গ'ল আমজোপা। মই আম খাই আছোঁ ইয়াত লেঙেৰা আম। আৰু ইয়াত মই এতিয়া এই আগটো এইকেইটা পাতবোৰ ছিঙা মোৰ প্ৰায় 8-10 দিন হৈ গ'ল। আৰু ইয়াত এতিয়া দেখিছে নহয়, নতুনকৈ কোঁহ মাৰিছে। এই কোঁহকেইটা মাৰিলেই মানে এইটো গ্ৰাফটিং কৰিবলৈ ৰেডি হৈ যায়। সেইটোতে চিন। ইয়াত কিমান দিনৰ কাৰণে এই পাতবিলাক মই সৰাই ৰাখিছিলোঁ। ইয়াৰ পাতবিলাক সৰাই দিলত ইয়াত নতুনকৈ কোঁহ মাৰে। এই কোঁহ মাৰিলেই এইটো গ্ৰাফটিঙৰ বাবে ৰেডি হৈ যায়। মই এতিয়া ইয়াৰ লেঙেৰা আমৰ আগো ল'ম আৰু একেধৰণে মই এলফনছ আমৰ আগো ল'ম। প্ৰথমতে লেঙেৰা আমৰ আগটো তাত গ্ৰাফটিং কৰি লওঁ। প্ৰথমতে এই যিটো ডাল গ্ৰাফটিং কৰিম, যিটো আগ গ্ৰাফটিং কৰিম, সেই আগটো মই লৈ ল'ম। এইটো লেঙেৰা আমৰ আগ, এই আগটো এতিয়া গ্ৰাফটিং কৰিম। গ্ৰাফটিং কৰিবলৈ আমাক 2টামান বস্তুৰ প্ৰয়োজন হ'ব। প্ৰথমতে এনেকুৱা চাফা এখন চুৰি কটাৰী লাগিব, বা অন্য কটাৰী হ'লেও হ'ব, খালি চাফা আৰু চোকা হ'লেই হ'ল, ধাৰ থকা হ'লেই হ'ল। তাৰপিছতে প্ৰয়োজন হ'ব এটা গ্ৰাফটিং টেপৰ। গ্ৰাফটিং টেপ আপোনালোকে অনলাইনত পাই যাব, আৰু গ্ৰাফটিং টেপ নাথাকিলেও হ'ব, আপোনালোকে ভাল পলিথিনৰ টুকুৰা ল'লেও হ'ব। ভাল ধৰণে কাটি লৈ যিকোনো পলিথিন ল'লেও হ'ব। মই গ্ৰাফটিং টেপে আজি দেখুৱাম আপোনালোকক কেনেকৈ গ্ৰাফটিং টেপে গ্ৰাফটিং কৰোঁ। তাৰপিছতে এনেকুৱা থোনাৰ প্ৰয়োজন হয়। এনেকুৱা থোনা থাকে, কিনিবলৈ পায় অনলাইনত। এই থোনাটো কিনিব পাৰে, নহ'লে বা বেলেগ পলিথিনেও আপোনালোকে এই গ্ৰাফটিঙৰ আগটো ভালকৈ ঢাকি ৰাখিবৰ কাৰণে, বৰষুণ নপৰিবলৈ আৰু হিউমিডিটিটো মেইনটেইন ৰাখিবলৈ এই থোনাটো লাগে। এই থোনাটো নহ'লে আপোনালোকে বেলেগ অন্যান্য ট্ৰেন্সপাৰেণ্ট, এনেকুৱা বগা ট্ৰেন্সপাৰেণ্ট পলিথিন ব্যৱহাৰ কৰিলেও হৈ যাব। এতিয়া আহক গ্ৰাফটিং কৰি দেখুৱাম। এতিয়া এই যিটো মেইন পুলি, ইয়াৰ এনেকুৱা মান জেগাত যিডোখৰ কোমল আগ, একেবাৰে আগটোও নহয়, অলপ মিডল পৰ্চনত, এইটো ইমান হাৰ্ডোটো নহয়, বৰ টান ছাল থকা হেৰিও নহয়, আগো নহয়, আৰু বৰ কোমল আগো নহয়। তো ইয়াৰ আগটো কাটি পেলাম আৰু ইয়াতে মই গ্ৰাফটিং কৰিম। আমৰ মেইন পুলিৰ ডালটো কাটিলোঁ, আগটো কাটিলোঁ। এতিয়া এইটো যিমান শকত আৰু এই ডালটো
প্ৰায় সমানে শকত ল'ব লাগে আমি যেটো আগ আনিছো জয়েন দিবলৈ এতিয়া এই ডালটো মই ইয়াত খাপ খুৱাব লাগিব এনেকৈ খাপ খুৱাই বান্ধিব লাগিব এতিয়া ইয়াত সোঁ মাজত ফালিম এইটো ফালি ল'লো আৰু ইয়াৰো এনেকৈ ভি শেপত কাটিব লাগিব ভি শেপত কাটি বস্তুটো ইয়াত এনেকৈ ভৰাই দিব লাগিব আগটো ইয়াত ভি শেপত কাটি ভৰাব লাগিব ইয়াৰ চালে এডোখৰত চালে কানেকশ্যনটো বনিব লাগিব ধুনীয়াকৈ তেতিয়াহে গ্ৰাফটিংটো ছাকচেছফুল হ'ব ইয়াকটোৰ প্ৰয়োজন নাই ইয়াকটো মই কাটি দিম এতিয়া তেতিয়া ধুনীয়াকৈ খাই পৰিছে এইটো এতিয়া গ্ৰাফটিং টেপেৰে ভালকৈ বান্ধি দিম যিমান পাৰি টাইটকৈ বান্ধিবলৈ চাব লাগে যাতে ইয়াত হাৱা বতাহ ভুলতো নোসোমায় হৈ গ'ল এতিয়া ইয়াৰ ওপৰত এই বেগটো পিন্ধাই দিম এনেকুৱা বেগ নহ'লে বা বেলেগ অন্য পলিথিনো পিন্ধাব পৰা হয় এইটো গ্ৰাফটিং হৈ গ'ল এতিয়া মই ইয়াত আগ ফুটালে বাট চাব লাগিব ইয়াত যেতিয়া নতুন পাত ওলাব তেতিয়া গম পাম গ্ৰাফটিংটো ছাকচেছ হৈছে আৰু একেধৰণে মই বাকী ডালকেইটাটো এই ডালকেইটাটো এতিয়া মই ইয়াত এলফনছ' আমৰ ডাল ইয়াত লগাম এইটো আমাৰ লেঙেৰা আম হৈ গ'ল আৰু একেজোপা গছতে মই এলফনছ' আমৰ ডালো গ্ৰাফটিং কৰিম এইজোপা মোৰ এলফনছ' আম ইয়াত এইটো আগ মই পাত ছিঙি ৰাখিছিলোঁ ইয়াতো এই কোঁহ ওলাইছে এইটো এতিয়া মই লৈ যাম এলফনছ' আমৰ টেষ্টটো লেঙেৰা আমতকৈ বেছি ভালহে সেইটো কাৰণে ইয়াৰ দুটা গ্ৰাফটিং কৰিম এইটো এটা আছে এই দুইটাতে কোঁহ ওলাইছে আৰু এলফনছ' আমটো বহুত টেষ্টি হয় লেঙেৰা আমতকৈ বহুত বেছি টেষ্টি এতিয়া মোৰ গ্ৰাফটিং প্ৰায় সম্পূৰ্ণ হৈ গ'ল তিনিটা গ্ৰাফটিং কৰিলোঁ দুটা এলফনছ' আৰু এটা লেঙেৰা আৰু এইকেইটা দিন মই ইয়াত ঢাকি ৰাখিম কাপোৰ এখন দি ঢাকি ৰাখিম ধৰক ওপৰত ডাইৰেক্ট যাতে ৰ'দটো নপৰে নহ'লে এই আগকেইটা শুকাই যাব ধুনীয়াকৈ ঢাকি দিলোঁ এতিয়া ডাইৰেক্ট ছানলাইটটো নপৰে নহ'লে আগকেইটা শুকাই যোৱাৰ চান্স থাকে এতিয়া মাত্ৰ ইয়াত কুঁহিপাত ওলোৱালৈ বাট চাব লাগিব আৰু ফাইনেলি এয়া 3 মাহৰ মূৰত পোখা ওলাই গ'ল মোৰ গ্ৰাফটিংটো ছাকচেছ হৈ গ'ল মই যোৱা ডিচেম্বৰ মাহত গ্ৰাফটিং কৰিছিলোঁ আৰু এয়া মাৰ্চ মাহ সোমাইছে এই মাৰ্চ মাহলৈকে 3 মাহৰ ভিতৰতে মানে ছাকচেছ হৈ গ'লোঁ আৰু গ্ৰাফটিং কৰাৰ বেনিফিট কি গ্ৰাফটিং কৰিলে আমৰ সচটো বদলি নহয় মানে গুটি পৰা ৰুলে কি হয় আপোনাৰ বদলি হৈ যাব পাৰে যিটো আমৰ গুটি ৰুইছিলে সেইমতে সেই আমজোপা সেইটো আম নালাগিবও পাৰে অলপ চলপ বদলি হৈ যায় বা বহুতত
বেছিয়ে বদলি হৈ যায় কিন্তু গ্ৰাফটিং কৰিলে এজ ইট ইজ থাকিব যিটো আমৰ সঁচ আছিলে সেইটো আমৰ সঁচে থাকিব সেইটো কাৰণে আমি সদায় পৰাপক্ষত গ্ৰাফটিং পুলিয়ে ৰুব লাগে আৰু এটা সুবিধা কি হ'ল এতিয়া ডাইৰেক্ট গছত কৰিব পাৰিলে কি সুবিধা আমাৰ ধৰক যদি জাগা কম আছে ঘৰত ঢেৰ আম গছ লগাবলৈ একেজোপা আমতে আমি বহুত প্ৰকাৰৰ আম লগাব পাৰিলোঁ বহুত প্ৰকাৰৰ আম খাবলৈ পাম মানে একেজোপা আমতে আৰু ধৰি লওক পুৰণা গছ এজোপা আছে যিজোপা বহুত ওখ হৈ গ'ল আম নলগা হৈ গ'ল তাক যদি আমি অলপ চাপৰত কলম দি লওঁ কলম দিয়াৰ পিছত সেই গছজোপাৰ পৰা যিবিলাক ডাল ওলাব নতুনকৈ পোখা ওলাব সেই পোখাকেইটাত আমি আকৌ এই ধৰণে গ্ৰাফটিং কৰি ল'লে আমি চাপতে মানে একেবাৰে চাপৰ জেগাতে আকৌ আম খাবলৈ পাম আৰু ভাল সঁচৰ আম আমি বিলাতী সঁচৰ আম লগাব পাৰিম তাত গ্ৰাফটিং কৰি বা যি আম মন যায় আপোনালোকে সেইটো আমি লগাব পাৰিব গতিকে আপোনালোকে গ্ৰাফটিং প্ৰচেছটো শিকি ল'লে আপোনালোকৰ ঘৰত যিকোনো আম গছতে লগাব পাৰিব মানে যি লোকেল আম গছতো চালানি লগাব পাৰিব বা এজোপা গছতে বহুত প্ৰকাৰৰ আম লগাব পাৰিব আজি ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব আৰু কিবা যদি জানিবলৈ বা বুজিবলৈ শিকিবলৈ থাকিলে তেতিয়া মোক কমেণ্ট কৰি সুধিব মই নিশ্চয় তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম আজি ভিডিঅ'টো ইমানতে সামৰোঁ ধন্যবাদ